তুমি যে বেয়া কামবিলাকত টাইপাছ কৰি থাকা, ভাল কাম এটাত মগজটো ফুটাব নোৱাৰা? কোনে লগাই নিদিছে? আমাক যিটো কামতে লগাইছে আমি সেইটো কামতে লাগি, তুমি নে কিয় লাগি যোৱা? বয়সটোৱে সেইটো যে লোকৰ কথা শুনা বয়স আমাক আৰু যি কি হলো এইটো শব্দ বাদ দে, ভাল দাঁতৰ ডক্টৰ চিনাকি আছে? কিয় লাগে ডক্টৰ? এখন দেখিছানে নেদেখিছো, কোনোবাটো দাঁত ভালি গ'ল, কোনোবাটো সৰিয়ে গ'ল। এখন দাঁতৰ ডক্টৰে ভাল নকৰেও এখন মিউজিকৰ মানুহে ভাল কৰিব। আৰু চাৰ্জ দিব লাগিব, কমল। কিয় চাৰ্জ দিব লাগিব? শব্দ শব্দই নহৈছে। এই দেৰি চাং আঁতৰচোন, মই শব্দ আনি আছো না, এডাল এনেকে খুলিব লাগিব, এনেকে টানিব লাগিব। শব্দচোন আহি গৈছে, এই আহি গৈছে না। পাউৰাৰ পাখি গাঁঠি দিলা ফুলাম চিঠি খনি, কি গাইছ? পাউৰাৰ পাখি গাঁঠি দিলা ফুলাম চিঠি খনি। ঐ ৰচোন, ঐ কি কৰা তই এনেকে গালে? কমিটিয়ে চুইচাইড কৰি দিব। আনচোন, এই তেৰিকা স্কেলটো আহিছিলে মোৰ, পাঞ্জাবী চোলাটো মেলি বহি লওঁ, তাৰ ভিতৰতে নোট চোট বিলাক ভৰাই লওঁ, চাই আছে নেকি ইফালে ইফালে চাই মাজে মাজে এইটো আৰু এইটো দাঙি লওঁ, লিখি লওঁ। নকল মাৰিছিল তাৰমানে আপুনি? তেতিয়াই কেনেকুৱা টেকনিকেল মাথা মাৰিছিলোঁ চাওক। ফটো আজি আপুনি মাৰিছোঁ কাৰণে কৈ দিছোঁ।
যায় হাতী ট্ৰিপিং কৰি গীতা আনি দিব লাগে। দিলিনে ফচায়, দিলিনে ফচায়, মোক ফচাবলৈকে তহঁত ভূমিষ্ঠ হৈছ। পুঠিটো কোনে আপুনি দিছিল নে নাই? মই পুঠি দিছো। আৰে সুস্মিতা, মোৰ লাইক এ ছিষ্টাৰৰ দৰে, মোৰ কি নিজৰ ব্যক্তিত্ব নাই? আছো মই আপোনালোকক, মই কাণত ধৰিছো, মই আজিৰ পৰা কাৰো লগত লিং লাং নাই, তোমালোক সাক্ষী আছা, মানুহৰ ওপৰত বিশ্বাস নাই। মোৰ কথা শুনক। নুশুন ছাৰ, হৈ গৈছে, চবেই মোৰ বিৰুদ্ধে কনস্পাইৰেচি কৰিছে। বাৰীখনা আনি নীলা আজি ঐ বিহাম যদয়ালি। আৰে কি চাই আছা তই? গা গাড়ীখনা আহি নীলা।